কেন্দ্ৰীয় চৰকাৰে এই অভিলাষী আঁচনিখন দৰিদ্ৰ সীমা ৰখাৰ তলৰ যিসকল লোক আছিলে তেওঁলোকৰ চিকিৎসা যাতে বিনামূলীয়াভাৱে সেৱা উপলব্ধ হয় চিকিৎসা সেৱা তাৰ বাবে এই অভিলাষী আঁচনিখনৰ ব্যৱস্থা কৰা পৰিলক্ষিত হৈছিল যিসকল লোকৰ ৰেচন কাৰ্ড আছে সেই লোকসকলক এই আয়ুস্মান কাৰ্ড দিয়া পৰিলক্ষিত হৈছিল কিন্তু এটা কথা তাৰ মাজতে দেখিবলৈ পোৱা গ'ল যে আয়ুষ্মান কাৰ্ড প্ৰদানৰ সময়ছোৱাতো ব্যাপক বেমেজালি সূচনা হ'ল যিসকল লোকে পাব নালাগে তেনেকুৱা বহু লোকেই কিন্তু আয়ুষ্মান কাৰ্ড তেওঁলোকৰ হাতলৈ যোৱা পৰিলক্ষিত হৈছিল ইয়াৰ দ্বিতীয় পিছৰ কথাটো আহিল যেতিয়া আয়ুষ্মান কাৰ্ড আজিৰ পৰা এবছৰ পূৰ্বৰ পৰা লোকসকলে লাভ কৰিবলৈ আৰম্ভ কৰিলে আৰু যিসকলৰ বিনামূলীয়া চিকিৎসাৰ বাবে যিসকলে গৈ আয়ুষ্মান কাৰ্ড প্ৰদান কৰিছে তাৰে বহুতো লোক বিমুখ হ'ব লগা হৈছে এটা উদাহৰণ লখিমপুৰত দেখিবলৈ পোৱা গৈছে লখিমপুৰৰ লালুকৰ এজন ব্যক্তিৰ নাম ভূনেশ্বৰ কোঁৱৰ তেওঁ আয়ুস্মান কাৰ্ডখন ডাউনটাউন হস্পিটেলত গুৱাহাটীত দেখুৱাইছিল তেওঁ হাৰ্টৰ তিনিটাকৈ ব্লক আছিল সেই ব্লককেইটা ভাল কৰিবৰ বাবে তেওঁ তালৈ গৈছিল বিনামূলীয়া চিকিৎসাটো তেওঁ লাভ কৰা লাভ কৰিম বুলি আশা কৰিছিল আয়ুষ্মান কাৰ্ডৰ যোগেদি কিন্তু কথাটো হ'ল তেওঁক চিকিৎসালয় কৰ্তৃপক্ষই জনালে যে আয়ুস্মান কাৰ্ডৰ যোগেদি তেওঁ কোনো ধৰণৰ ট্ৰিটমেণ্ট নহ'ব তাৰ ফলত তেওঁ ঘৰলৈ উভতি আহিব লগা হ'ল সেইটো সেই গোটেই ঘটনাটো তেওঁৰ পুত্ৰ তেওঁৰ পুত্ৰই ঋতুপৰ্ণ কোঁৱৰে ইতিমধ্যে সামাজিক মাধ্যমত সদৰি কৰা পৰিলক্ষিত হৈছে এই কাৰ্ডখন যে বোমেৰাং ঋতুপৰ্ণ কোঁৱৰ নামৰ সেই লালুকৰ ব্যক্তিজন তেওঁ দেউতাকৰ যেনেধৰণৰ চিকিৎসা কৰিবলৈ গৈ আয়ুস্মান কাৰ্ডত বিমুখ হৈ আহিবলগীয়া হৈছে সেই কথাটো তেওঁ সামাজিক মাধ্যমত উল্লেখ কৰা পৰিলক্ষিত হৈছে ইয়াৰ উপৰি বহুতো প্ৰাইভেট হস্পিটেলত যদি এই কাৰ্ডখন দিয়া হয় তেতিয়াহ'লে তেওঁলোকে কয় আয়ুস্মান কাৰ্ডত নহ'ব আপোনালোকে টকা পইচা যোগাৰ কৰক কাৰণ চৰকাৰে আমাক পৰ্যাপ্ত পৰিমাণে ধন ইয়াৰ চিকিৎসা ব্যয় যিখিনি হ'ব লাগে সেইখিনি আমাক দিয়া নাই গতিকে মোৰ লগত এজন সচেতন ব্যক্তি আছে লখিমপুৰত তেখেতৰ পৰা জানিবলৈ যত্ন কৰিছোঁ গোটেই কথাটো আপুনি গম পাইছে যে গোটেই কাৰ্বাৰটো যেন এটা বোমেৰাং কাৰণ কাৰ্ডখন হাতত দিয়া হ'ল চিকিৎসা কৰিবলৈ গ'লে কিন্তু টকাটো নাপায় নাই আচলতে আমি এটা কথা কওঁ চৰকাৰখনে আভুৱা ভাৰিছে এনেকৈ কিন্তু গাঁৱৰ আচলতে দুখীয়া মানুহক মানে অতি মানে পিছপৰা মানুহক এনেকৈ আভুৱা ভৰাটো অতি দুৰ্ভাগ্যজনক কাৰণ গাঁৱৰ মানুহে আজি চৰকাৰে আয়ুস্মান কাৰ্ডৰ ওপৰত এডভাৰ্টাইজ কৰিছে আয়ুস্মান কাৰ্ডত মানে তেওঁলোকে কৈছে যে পাঁচ লাখ টকা পৰ্যন্ত চিকিৎসা পাব সেইকাৰণে গাঁৱৰ মানুহে দৌৰি দৌৰি গৈ আয়ুস্মান কাৰ্ডখন বনাইছে কিন্তু আয়ুস্মান যেতিয়া আয়ুস্মান কাৰ্ডখন দিয়া হৈছিল তেতিয়া ডাঙৰ ডাঙৰ সভা পাতি ৰাজহুৱাভাৱে অৰ্পণ কৰা হৈছিল আয়ুস্মান কি কৈছোঁ সেই সেই কথাটোকে ক'ব বিচাৰিছোঁ যে আজি চৰকাৰখনে ধনী মানুহক আগুৱা বাঢ়িছে বেলেগ কথা কিন্তু আজি গাঁৱৰ অতি দুখীয়া পিছপৰা মানুহক আগুৱা বাঢ়িছে কাৰণ দুখীয়া মানুহখিনিয়ে এটা কথা জানে চৰকাৰে কৈছে পাঁচ লাখ টকা আমি সেৱা ইয়াত আমি উপ আমাৰ কাৰণে উপলব্ধ হ'ব